সঁচা কথা দাদা, বলা অমরাবতীপুৰ কৰো আক্ৰমণ, হিন্দু মন্দিৰ পিতৃভক্তি, দশৰথৰ স্বৰ্গ উদ্ধাৰ, এই নাটখন মঞ্চস্থ হৈছে কুকুৰাচৰ গাঁৱৰ বৰনামঘৰত। লাহিং আঞ্চলিক শ্ৰীমন্ত শংকৰ গুৰু জন্ম উৎসৱ সমিতিৰ উদ্যোগত কুকুৰাচৰ গাঁওবাসী ৰাইজৰ সহযোগিতাত অনুষ্ঠিত হোৱা এই জন্মোৎসৱৰ উপলক্ষে আয়োজিত এই ভাওনাত অভিনয় কৰিবলৈ লৈছোঁ। মোৰ চৰিত্ৰ অম্বাসুৰ দস্যুৰ, মই খুবেই আনন্দিত। আৰু আমাৰ সকলো ভাৱৰীয়াই বহুত কষ্ট কৰিলে আৰু উদযাপন সমিতিয়ে বহুত কষ্ট কৰি অনুষ্ঠানটো আয়োজন কৰিছে। দৰ্শকৰ যথেষ্ট সমাগম হৈছে আৰু মহাপুৰুষ গুৰুজনাৰ দুজনাৰ গুৰুজনাক আমি চৰণত সেৱা জনাইছোঁ। শংকৰদেৱ গুৰুজনাৰ যি অৱদান ভাওনা সংস্কৃতিৰ যোগেদি আধ্যাত্মিক বাৰ্তা, এয়া নিশ্চয় আমি শলাগ ল'ব লাগিব। আৰু আমি আজি এই ভাওনাখনত অভিনয় কৰিব পাৰি সকলোৱে আমি খুবেই আনন্দিত। মই খুবেই আনন্দ অনুভৱ কৰিছোঁ। 575 বছৰ আগত সেই সময়ত মানুহে গছ গছনিৰ পৰা আদি কৰি হয়তো বলি বিধানক মানি চলিছিল। প্ৰকৃত সত্য আধ্যাত্মিক প্ৰভুৰ যি পথ, এই পথ সেই সময়ত দেখা পোৱা নাছিলে ৰাইজে। প্ৰভু কৃষ্ণই কৈ গৈছিল শাস্ত্ৰ ভগৱতৰ যোগেদি যে য'ত যেতিয়া অধৰ্ম হ'ব, য'ত যেতিয়া ৰাইজে মোক বিচাৰিব, মই কিবা ৰূপত আহি দেখা দিম। মহাপুৰুষ গুৰুজনা প্ৰভুৰ ৰূপত আহি আজি আমাৰ বৃহত্তৰ অসমীয়া সমাজক আৰু এই আমাৰ এটা সুন্দৰ আধ্যাত্মিক পথেৰে আগুৱাই যোৱাৰ বাবে বা বসবাস কৰাৰ বাবে যি পথ দেখুৱালে গুৰুজনাক আজি এই জন্মজয়ন্তীৰ শুভেচ্ছাক অশেষ আৰু সেৱা জনাইছোঁ তেখেতক।